নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাসৰিকা এতিয়া বিতং খবৰ তেজপুৰ মেডিকেল কলেজত শিশু আইচিইউ মুকলি কৰাৰ পিছত কলেজিয়েট হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰী শুভাৰম্ভণি কৰিলে অসম মাইক্ৰোফাইনেন্স উদগনি আৰু ৰেহাই আঁচনি 2021ৰ ঋণ মাফ কৰা মহিলাক মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিলে চেক সাংস্কৃতিক নগৰী তেজপুৰৰ পৰা আৰম্ভ কৰা এই আঁচনিৰ প্ৰথম পৰ্যায়ত সকাহ পাব আঠখন জিলাৰ ঋণগ্ৰস্ত মহিলাই মুঠ 11 লাখ ঋণগ্ৰস্ত মহিলাক প্ৰদান কৰা হ'ব চেক প্ৰথম পৰ্যায়ত 3 লাখ মহিলাক প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু শোণিতপুৰ জিলাৰ সৰ্বমুঠ 59,546গৰাকী মহিলা উপকৃত হ'ব এই আঁচনিৰ দ্বাৰা তেজপুৰ মেডিকেল কলেজত শিশু আইচিইউ মুকলি কৰাৰ পিছতেই কলেজিয়েট হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰিলে অসম মাইক্ৰোফাইনেন্স উদগনি আৰু ৰেহাই আঁচনি 2021ৰ এবাৰ করিমগঞ্জত একেলগে জব্দ প্রায় 8 কোটি টাকা মূল্যৰ নিচাজাতীয় সামগ্রী জব্দ 2,59,200টা নিচাজাতীয় টেবলেট মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰে টেবলেটখিনি নীলাম বজাৰৰ বালিয়াত আৰক্ষী অভিযান চলাই সীমা সুৰক্ষা বাহিনীৰ পৰা তথ্য লাভ কৰি ভাৰত বাংলাদেশ সীমান্ত বালিয়াত অভিযান চলাই করিমগঞ্জ আৰক্ষীয়ে উদ্ধাৰ কৰে এই টেবলেটখিনি আৰক্ষীৰ অহাৰ উমান পাই পলায়ন কৰে দুই অভিযুক্তই हमारा नजर था एक इन्फॉर्मेशन मिल रहा था कि यहाँ पे ड्रग्स का कारोबार होता है आज थोड़ा कॉन्क्रीट इन्फॉर्मेशन था तो हमने एक जॉइंट ऑपरेशन में यहाँ पे सर्च किया और जहाँ पे एक डील हो रही थी कुछ और भी लोग थे जब सर्च किया तो हमने टोटल यहाँ से 2,59,200 याबा टेबलेट्स हमने सीज किया है वैल्यू कितना है उसका लगभग 8 से 10 करोड़ के आसपास वैल्यू है और उसमें ड्रग्स को भी देखा गया है कि कुछ ड्रग्स हमें गिनी बैग में मिला है और बाकी उनका एक मोडस ऑपरेंडी था कि उन्होंने जमीन के नीचे मिट्टी खोद के बास्केट में रख के ड्रग्स को छुपाया हुआ था कितना आदमी इसमें इन्वॉल्व था और कितने को पकड़ा है आप लोग ने इन्वॉल्वमेंट तो काफी लोगों का सुनने में आ रहा है अभी लेकिन फिलहाल हमें एक ही अप्रीहेंड किया है আনফালে 8 কোটি টকাৰ ইয়াবা টেবলেট জব্দ হোৱাৰ পিছত করিমগঞ্জত জব্দ হৈছে 4 কোটি টকাৰ হেৰইন শনিবাৰে নিশা বি এছ এফৰ অভিযানত জব্দ হয় হেৰইনখিনি ৰাতাবাৰীত জব্দ হৈছে নিষিদ্ধ সামগ্ৰীখিনি এখন 4-চকীয়া বাহনত অনা 45টা চাবোনৰ বাকচত সুমুৱাই আনিছিল হেৰইনখিনি 4 কোটি টকাৰ হেৰইনৰ লগতে বি এছ এফে জালত পেলালে 3 সৰবৰাহকাৰীক লগতে হেৰইন কঢ়িয়াই অনা এ এছ 12D1969 নম্বৰৰ বাহনখনো জব্দ কৰি বি এছ এফে গতাই দিলে আৰক্ষীক বি এছ এফে জালত পেলোৱা দুটা সৰবৰাহকাৰীৰ ঘৰ মিজোৰামত আনটোৰ ঘৰ করিমগঞ্জৰ ৰাতাবাৰীত ধৃত সৰবৰাহকাৰীকেইটাৰ নাম লালথাংগা জোৰাম মাবিয়া আৰু জামিল আহমেদ সম্প্ৰতি ৰাতাবাৰী আৰক্ষীৰ জিম্মাত আছে এই 3টা সৰবৰাহকাৰী এবাৰ হাজো আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ চালত 2 ড্ৰাগছ পেডলাৰ আফজালুর রহমান নজরুল ইসলামক গ্রেপ্তার করা হয়েছে প্রথমে হাজুর বিহতিয়ার আফজালুর রহমানের ঘর চলিল আরক্ষীর অভিযান অভিযানত আরক্ষীর বেহুত সুমাল কুখ্যাত পেটলার আফজালুর দ্বিতীয় অভিযানত ড্রাগস সহ আরক্ষীর জালত পড়িল নজরুল দামপুরত চলা আরক্ষীর ড্রাগস বিরোধী অভিযান সম্প্রতি চর্চিত হয়েছে হাজুত এবাৰ নগাঁৱৰ ৰাঙলুত অবৈধ মাৰণাস্ত্ৰ জব্দ হৈছে মাৰণাস্ত্ৰৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে বুজন পৰিমাণৰ হেৰইন মাৰণাস্ত্ৰ আৰু হেৰইনৰ লগতে আৰক্ষীৰ জালত পৰিল ফয়জুল ইছলাম আৰু ছিদ্দিক আলী নামৰ 2 অপৰাধী গোপন সূত্ৰৰ পম খেতি আৰক্ষীয়ে জব্দ কৰিলে 0.32 পিষ্টলৰ লগতে 9 জাই সক্ৰিয় গুলী নগাঁৱৰ ৰাঙলুত অবৈধ মাৰণাস্ত্ৰ জব্দৰ খবৰ আমি জনাইছোঁ মাৰণাস্ত্ৰৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে বুজন পৰিমাণৰ হেৰইন মাৰণাস্ত্ৰ আৰু হেৰইনৰ লগতে আৰক্ষীৰ জালত পৰিল ফয়জুল ইছলাম আৰু ছিদ্দিক আলী নামৰ 2 অপৰাধী এবাৰ মৰিগাঁৱতো চলিছে আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান মৰি মুছলমান গাঁৱত চলোৱা অভিযানত আৰক্ষীৰ জালত পৰিল এটা ড্ৰাগছ পেডলাৰ মৰি মুছলমান গাঁৱৰ কবৰস্থানত ড্ৰাগছসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বাবুল হক নামৰ পেডলাৰটোক ড্ৰাগছ বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ জালত পৰিল লাহৰীঘাটৰ কছাৰীবৰীৰ বাবুল হক
মাত্র কিছুদিন পূর্বে জেলৰ পৰা মুকলি হৈ অহা বাবুল হক পুনৰ ড্ৰাগছ সহ গ্ৰেপ্তাৰ হোৱা ঘটনাত ক্ষুব্ধ হৈ পৰিছে লাহৰি ঘাটৰ ৰাইজ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু আমি 10টা কন্টেইনাৰ পাইছিলোঁ এইটো 10টা কন্টেইনাৰ আমাৰ এইটো 14.25 গ্ৰামছৰ আমাৰ উইথ কন্টেইনাৰ্ছ এইটো ড্ৰাগছ ৰিকভাৰ কৰা হৈছে আৰু আজি তেওঁক ফৰ্ড কৰা হ'ব এবাৰ বঙাইগাঁৱত বন্যহস্তীৰ আতংক কাকৈজানাৰ ঠাকুৰাণীপাৰা আৰু ৰাভাপাৰাত হাতীৰ ভয়ত ঘৰ দুৱাৰ এৰিছে এতিয়া স্থানীয় লোকে হাতীৰ খেদাত পলাওঁতে দুৰ্ঘটনাত পতিত হ'ল উৰ্মিলা ৰায় নামৰ এগৰাকী মহিলা চিপনচিলাত সংঘটিত হয় এই দুৰ্ঘটনা সম্প্ৰতি উৰ্মিলা ৰায় চিকিৎসাধীন হৈ আছে আৰু উগ্ৰমূৰ্তি ধৰা দুটা হাতীয়ে খেদিবলৈ ধৰাত এনে এক ভয়ংকৰ অৱস্থাৰ সৃষ্টি হয় আৰু বন বিভাগৰ লগতে জিলা প্ৰশাসনৰ বহু বিষয় কৰ্মচাৰী তাত উপস্থিত হৈ হাতী খেদাৰ বাবে প্ৰয়াস চলাই আছে দুটা বনৰে হাতী আহি নহয় ইয়াতে দেখা পাইছিলোঁ ৰাতিপুৱা আমি খবৰ পালোঁ আহি নহয় আমি এতিয়া ইয়াতে হাতীকেইটা ৰখি আছোঁ কোনো হেৰি নহয় আৰু সিহঁতে নেচাৰেলি যেন আৰু নিজৰ তাত ঘূৰি যাব পাৰে আমি এতিয়া ৰখি আছোঁ এইবাৰ মঙ্গলদৈ জিলা পুথিভঁৰালত এদল মহিলাই প্ৰদৰ্শন কৰিলে ভাওনা দৰঙৰ বিভিন্ন প্ৰান্তৰ মহিলাসকলে লগ লাগি পৰিৱেশন কৰিলে ৰুক্মবীৰৰ দৰ্পচূৰ্ণ নাথ শিৱসাগৰৰ শ্যামকানু নাট্যগোষ্ঠীয়ে প্ৰশিক্ষণ দি সাজু কৰি তুলিছিল মহিলাসকলক ভাওনা চাবলৈ মঙ্গলদৈ জিলা পুথিভঁৰাললৈ আহিল সাংসদ দিলীপ শইকীয়া সত্ৰীয়া নৃত্যৰ গুৰু ভানু ডেকা ৰূপশিখা খালৈ সহিতে বহুজন কটকটীয়া নিৰাপত্তাৰ মাজত ত্ৰিপুৰাত চলি আছে পৌৰ নিৰ্বাচনৰ ভোটগণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগণনা প্ৰক্ৰিয়া ৰাজ্যখনৰ 9টা পৌৰসভাত চলি আছে ভোটগণনা ব্যাপক ৰাজনৈতিক হিংসাৰ মাজেৰে 25 নৱেম্বৰত অনুষ্ঠিত হৈছিল নিৰ্বাচন 4টা নগৰ পঞ্চায়ত 222টা ৱাৰ্ডত অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ ইয়াৰে 112টা শাসকীয় দল বিজেপিয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল ভোটগণনাৰ প্ৰাৰম্ভিক পৰ্যায়ত আগবাঢ়ি আছে শাসকীয় বিজেপি নিশাৰ ভাগলৈ সম্পূৰ্ণ ফলাফল ওলোৱাৰ আশা কৰা হৈছে ভালো প্রত্যাশিত ছিল জয়টা আর আই উড লাইক টু থ্যাংক মাই অনারেবল চিফ মিনিস্টার মাই স্টেট প্রেসিডেন্ট অ্যান্ড আই এম ভেরি মাচ গ্রেটফুল মাই টু মাই আঙ্কেল অ্যান্ড অলসো মাই এমএলএ মিস্টার সুরজিৎ দত্ত অ্যান্ড অলসো আই এম গ্রেটফুল টু দ্য ভোটার্স হু হ্যাভ কাস্টেড ভোট ফর মি অ্যান্ড দোজ হু হ্যাভ নট কাস্টেড ফর মি আই এম অলসো গ্রেটফুল ফর দেম আই উইল ওয়ার্ক ফর এভরিওয়ান বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পাছতে লৈ আহিম গীতাশ্ৰীৰ সৈতে দিব্যাংগসকলৰ বাবে বিশেষ বুলেটিন ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম